हेलो नमस्कार अस्सलाम वालेकुम मैं रूपाली আৰু মই ৰবি আপোনালোক সকলোকে আৰু এটা নতুন ভিডিঅ'ত স্বাগতম জনাইছো। তো এইটো বছৰ চাওঁতে চাওঁতে শেষ হ'বলৈ গৈ আছে আৰু কেনেকৈ মাত্ৰ দুটা দিন আছে গমেই নাপালোঁ। তো এইটো বছৰত আমি কি পালোঁ, কি হেৰালোঁ, নতুন কি বস্তু আমাৰ লাইফত আহিল, কি বস্তু আমাৰ লাইফত গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিম। মানে বছৰটো আমি আকৌ এবাৰ মানে পুনৰ মনত পেলাবলৈ ট্ৰাই কৰিম, বছৰটো আমি কেনেকৈ পাৰ কৰিলোঁ। তো বলক প্ৰথমতে আপোনালোকে এবাৰ ৰিৱাইণ্ডখিনি চাই লওক। ঘৰতে খুলি খুলি চাইছিলো, তো কিছুমান পেকেজিং নাই আৰু কিছুমান মোৰ যে ইমান শখ আছিল এযোৰ লম বুলি ভাবিছিলো কিন্তু লোৱা হোৱা নাই। আৰু মোক মতিয়া দেখিছে, য়েল্লো পিন্ধিছে, মোৰ লগত মেটছ কৰাই মোক কম। গাইজ আমাৰ বাইকখন বেয়া হৈ গ'ল, কেনেকে যাম? তেল ভৰাইছিল অকণমান আগত, এতিয়া নাজানো ষ্টাৰ্ট ন। তো গাইজ আমি কিবা কিবি কিনিলোঁ আৰু এতিয়া বিশালৰ সন্মুখত আছোঁ। বিশালৰ দাম বিশ্বাসানে গৈ আছে। বোলা তোমালোকৰ ঘৰত যাম। বলক প্ৰথমতে আপোনালোকক দেখাই লৈছোঁ আগতে আমি কোনটো ৰুমত আছিলোঁ। তো ইয়াতে আমাৰ এটা বিছনা আছিলে এইপিনে, আৰু ইয়াতে চোফা এটা আছিল, আৰু এইপিনে টেবুল আছিল। চোফাটোত বহি আগতে আমি ভিডিঅ' শ্বুট কৰিছিলোঁ। ৰুমৰ সাইজটো একদম সৰু হয়, 9x7 কৰিছোঁ এটা বছৰ। আৰু বিছনাখন কিমান সৰু আছিল, ছিংগল বেড এটা আছিল মিষ্টাৰ, ছিংগল বেডতে আমি আছিলোঁ। এইটো ৰুমত আমাৰ বহুত মানে স্মৃতি জড়িত আছে, বহুত আছে। গুড মৰ্ণিং দিদিয়া, দিদিয়া গুড মৰ্ণিং, গুড মৰ্ণিং। এনেকৈ মই এক্সাম দিব পাৰিলে যে মই আৰু 10টামান ডিগ্ৰী ল'ব পাৰিলোঁ হয়। ইমান আৰামত বিছনাত শুই শুই জীৱনত প্ৰথমবাৰ দেখিছোঁ এক্সাম দিয়া। আজিকালি তাপমান ভোক লাগে, অকণমান পিছতে পিছতে এইটো খাম সেইটো খাম বুলি, এতিয়া আকৌ মেগি খাব বুলি, অকণমান আগতে চাহ খালে এতিয়া মেগি খাব বুলি। তো আজি চেলেঞ্জ মানে 24 hours শাড়ী পিন্ধা চেলেঞ্জ, আৰু এইপিনে মিষ্টাৰ হৈ আছে। তো মোৰ প্ৰথম কামটো হ'ল মিষ্টাৰক জগোৱাই দিয়া, পিছত বাকীবোৰ কামটো দেখাই যাব। শাড়ী পিন্ধি গোটেই দিনটো কাম কৰিব লাগিব। আৰু বাইদেউ তোমাক কিন্তু বহুত ধুনীয়া লাগিছে। খালে অকণমান কষ্ট কৰিব লাগিব ন, এইখিনি খাই লওঁ, তাৰপিছত খোজ কাঢ়িব যাম মই, আম্মা আৰু মিষ্টাৰে। বহুত ভাল লাগে মিষ্টাৰে লুঙ্গি পিন্ধিলে, কিন্তু ইমান পিন্ধিব নোখোজে। আৰু আপোনালোকে এবাৰ চাই লওক, দাদী দাদীৰ বয়স বহুত বেছি। আৰু ল'ৰা ছোৱালীবিলাক খুব আমাৰ নেকদাৰ, খুব ভাল সন্তান আল্লাহ দান কৰে। 1 2 3 দিলে মতিয়ে ভয় কৰা নাই, কিন্তু পঁইতাচোৰা দেখি ভয় কৰে, আজি ভয় কৰা নাই ইনজেকশ্যন ল'বলৈ। তো মানে ঘৰটো চিনি নাপাওঁ একজেক্টলি, তাৰপিছত পেণ্ডেল দেখি গম পালোঁ। তো ফাইনেলি আমি আহি গ'লোঁ, আৰু ইয়াত কিমান ধুনীয়া আমাৰ কইনাজনী। আমাৰ দুজনী ছাবস্ক্রাইবাৰ লগ পালোঁ, তোমালোকে হাই কৈ দিয়া, আৰু বহুত বেছি ভাল লাগি গ'ল সিহঁতক লগ পাই। তো আমাৰ আলহী সুহানা একো নাখায়, চাহ এটাও নাখায়, মাংস দিয়া নাখায়। আহিবা আন্টি, আহিব। ফাইনালি বহুত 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 বেছি ভাল লাগিছে আপোনালোকৰ কাৰণে, এইটো পচিবল হৈছে। আপোনালোকে মোক 1000 লাইক কৰি দিছে বাবে বিচাৰে মোক নতুন ফোন লৈ দিছে। আৰু প্ৰথম যেতিয়া বহিছিলো মতিক লৈ, তেতিয়া তাই যে ভয়তে পেপুৱা লাগি আছিল। প্ৰথমবাৰ লৰাৰ লগত এনেকে পাৰ্কত বহিলে ভয় নালাগিব নেকি? তেতিয়া
কেকৰ এইটো অৱস্থা কিয় চাওক আনবক্সিং কৰি মানে খাই পেলালে এইটো চামুচ এইটো চামুচ আছে ইয়াতে ডেকোৰেশ্যন কমপ্লিট হৈ গ'ল এই দুই চাইডে হৈ গ'ল আৰু এতিয়া টি টেবুলটো মাজত আনি লৈ এইটো অকণমান সেইফালে লৈ যাম আৰু এইফালে ভাইটিয়ে ৰিং লাইট ফিটিং কৰি আছে তেতিয়া মই কেকটো ইয়াতে লৈ আহোঁ আৰু এইফালে চাকচোন আমাৰ ড্ৰয়িং ৰুমৰ কাম কমপ্লিট হৈ গ'ল ধুনীয়াকৈ পুতি কটা হৈ গ'ল খালি আৰু বাহিৰৰ ফালে এতিয়া কৰি আছে গোটেইখিনি কমপ্লিট হৈ গ'ল বাহিৰৰখিনি পুতি কটা আৰু এইফালে মোৰ মানুহজনে শুই আছে ব্লেংকেট উৰি আৰু এতিয়া মই কৰিব ওলাইছোঁ চুৰি ৱাও ইমান ধুনীয়াকৈ মিলি গ'ল এয়া চাওক মিষ্টাৰৰ ৱালেট বাজিছে ছটা আৰু আজি বহুত সোনকালে উঠিলোঁ আজি একচুৱেলি আম্মা গৈ আছে গুৱাহাটী হৈ গ'ল চব হৈ গ'ল এতিয়া গৈ আছোঁ শ্বপিং কৰিম তো মিষ্টাৰ মই ভাবিছিলোঁ বহুত কিবা কিবি চাগে মেডিচিন দিব কিন্তু ইমান মেডিচিন দিয়া নাই আৰু বহুত কিবা কিবি শ্বপিং কৰিছোঁ এয়া চাওক মোনা ভৰা হয় শ্বপিং কৰিছোঁ তো এইখিনি আছিল এটা ছাইডৰ কাপোৰখিনি মিষ্টাৰ আৰু মোৰ দুইজনৰ মিলি এনেকৈ থৈছোঁ তাৰপিছত আহোঁ এইটো পাৰ্টলৈ এইটো পাৰ্টত মই কি কি থওঁ কেতিয়াবা কেতিয়াবা মানে আপোনালৈ বহুত মৰম আহি যায় যাওঁতে কৈ গৈছিল মানে একেলগে ভাত খাম আহি আপুনি নাখাব সেইটো কাৰণে মই ৰৈ আছোঁ গা পা ধুই কেতিয়া পায় দাদাৰ টেটৰ এক্সাম কেনে হ'ল এইটো একচুৱেলি বহুতেই সুধি আছে আপোনালোকৰ দুৱাৰ কাৰণে হয়তো মই টেটত পাইছোঁ নহ'লে মই এক্সপেক্টো কৰা নাছিলোঁ মানে চাকৰি আৰু দি দিয়া মোৰ হাতত দি দিয়া তো যোনে জিকে মানে জিকে 1000 পাব কেতিয়াবা মানে এদিন বনাইছিলোঁ বেছি কৈছিলোঁ নেকি আৰু এইফালে নানা তোবলক নানাৰ ওচৰত যাওঁ আৰু এদিন ব্লগত আপোনালোকক দেখাইছিলোঁ মোৰ নানাক এইফালে নানা প্ৰথমবাৰ আহিছে আমাৰ ঘৰত বিয়া হোৱাৰ পিছত এয়া ফাৰ্ষ্ট আহিলে মুম্বাইৰ বেণ্ডাৰ যেনেকুৱা আছে চি ভিউ এনজয় কৰি কৰি শ্বাহৰুখ খানে চাহ খাই থাকে সেনেকৈ আমি বহি বহি ইয়াতে চি ভিউ এনজয় কৰি কৰি খাই আছোঁ ৰমিছা মঞ্জিলত বহি বহি খাই আছোঁ তো গাইজ এইটো বছৰত আমি বহুত কিবাই পালোঁ বিশেষকৈ আমাৰ ইউটিউব জাৰ্ণিটো এইটো বছৰতেই ষ্টাৰ্ট হ'ল বুলি ক'ব লাগিব মানে আমি এইটো চেনেল ক্ৰিয়েট কৰিছিলোঁ 2020 আগষ্টত কিন্তু তেতিয়া কণ্টিনিউ মানে ভিডিঅ' দি আছিলোঁ তিনি চাৰিমাহ কণ্টিনিউ দিছিলোঁ ভিডিঅ' কেইটামান 30 ভিডিঅ' আমি কণ্টিনিউ দিছিলোঁ তাৰপিছত তিনিমাহ কণ্টিনিউ আমি মানে ভিডিঅ' দিবলৈ বন্ধ কৰি দিছিলোঁ মানে আমি এইটো নতুন ঘৰত আহি সোমাইছোঁ তাৰপিছত অকণমান ফাইনেন্সিয়েলি প্ৰব্লেম হৈ আছিলে ক্ৰাইচিছ হৈ আছিলে বহুত টেনচনত আছিলোঁ আৰু বেছি ভিডিঅ' মেইনলি ভিডিঅ'ত বেছি ভিউ হোৱা নাছিল কাৰণে মানে বহুত ডিমটিভেটেড হৈ আছিলোঁ মেইনলি মই বেছি ডিমটিভেটেড আছিলোঁ তাই মাজে মাজে কৈ আছিল মানে ব্লগ দিবলৈ কিন্তু তেতিয়া দুয়োজন স্কুলত আছিলোঁ তো বেছি সময় মিলাব পৰা নাছিলোঁ ব্লগ শ্বুট কৰিবলৈ যাৰ কাৰণে একদম ব্লগ দিবলৈ মানে পাহৰিয়ে গৈছিলোঁ তো এইটো ঘৰত আমি আহিছিলোঁ জানুৱাৰী 14 তাৰিখে তো তেতিয়াৰ পৰা এইটো ঘৰত আহি অকণমান পৰিৱেশটো ভাল পাইছোঁ খোলা মেলা এটা পৰিৱেশ পাইছোঁ আগতে আমাৰ পুৰণা ঘৰত ইমান মানে ভিডিঅ' বনালে লাজ লাগে বাহিৰৰ ছাইডত নোলাওঁ তো এইটো ঘৰত আহিয়ে মানে আমাৰ ইউটিউব কেৰিয়াৰটো ষ্টাৰ্ট মানে বিয়াৰ গিফ্টবোৰ আনবক্সিং কৰিছিলোঁ মানে গিফ্টবোৰ আনবক্সিং কৰিছিল সেইটো ভিডিঅ' সবতকৈ বেছি ভিউ হৈছে সেইটো ভিডিঅ' একচুৱেলি আমি শ্বুট কৰি এমাহমান এনেকৈ থৈছিলোঁ কোনো এডিটিং কৰা নাছিলোঁ এইটো ঘৰত যেতিয়া সোমাইছোঁ সিদিনাখনেই শ্বুট কৰিছিলোঁ তাৰে এমাহ পিছত ফেব্ৰুৱাৰীৰ 14 তাৰিখে হঠাৎ তাই মানে কৈ আছিল এটা ব্লগ শ্বুট কৰিবলৈ আৰু সিদিনাখন আছিল ভেলেণ্টাইন ডে তাই কৈছিল বাহিৰত যাবলৈ কিন্তু মই সিদিনাখন পাহৰিয়ে গৈছিলোঁ কিন্তু তাৰপিছত মানে এইটো ৰুমতে ফটোশ্বুট কৰিছিলোঁ তাইক অকণমান ইম্প্ৰেছ কৰিবলৈ আৰু সেইটো ব্লগ আমি তাৰ পিছদিনা আপলোড কৰিছোঁ তাৰপিছত সেইটো ব্লগ অকণমান চলিল তাৰপিছত আমি যোনটো আনবক্সিং ভিডিঅ' সেইটো এডিটিং কৰি সেইটো এডিটিং কৰিলোঁ তাৰপিছত দুদিনমান পিছতে সেইটো ভিডিঅ' অকণমান সেইটো মই লাহে লাহে স্কুলত গৈ আছোঁ লাহে লাহে চেক কৰি আছোঁ ইমান মানে স্পীডত ভিউ বাঢ়ি আছে বহুতখিনি ছাবস্ক্ৰাইবাৰ একেলগে পাই গ'লোঁ আপোনালোকৰ ইমান ছাপোৰ্ট ইমান মৰম পালোঁ তাৰপিছত আমাৰ মানে 1K ছাবস্ক্ৰাইবাৰ পাৰ হৈ গৈছিল আৰু চেনেলটো মনিটাইজ হৈ গৈছিল আৰু তেতিয়া বহুতখিনি মানে মটিভেট ফিল কৰিছিলোঁ তো একচুৱেলি গাইজ এইটো বছৰৰ প্ৰথম মানে আৰম্ভণিত আমি বহুত কিবা মানে সপোন দেখা নাছিলোঁ একচুৱেলি আৰু যিখিনি দেখিছোঁ সেইখিনি আমাৰ পূৰা হৈছে আৰু অলমষ্ট হৈ আছে একদম লিমিটেড সপোন আমি দেখিছিলোঁ আৰু যিখিনি আমি দেখিছিলোঁ যিখিনি আমি ড্ৰিম মানে আমাৰ উইচ লিষ্ট আছিল সেইখিনি গোটেইখিনি এচিভ হৈছে আৰু লগতে তাতকৈ বেছি কিবাও এচিভ কৰিছোঁ যেনেকৈ আমি ইউটিউবৰ কথা ভবাই নাছিলোঁ যে মানে 9K বা 10K ছাবস্ক্ৰাইবাৰ এইটো বছৰত পাই যাম তো সেইখিনি আপোনালোকে ছাপৰ্ট কৰিছে যাৰ কাৰণে আপোনালোকে ছাপৰ্ট কৰিছে কাৰণে আমি সেইখিনি এচিভ কৰিব পাৰিছোঁ আৰু লগতে ফাইনেন্সিয়েলিও আমি মানে বহুত মানে প্ৰথম বছৰৰ আৰম্ভণিত বহুত মানে উইক আছিলোঁ মানে ক'বলৈ গ'লে মানে নতুন ঘৰত সোমাইছোঁ বহুত পইচা খৰচ হৈছিল তেতিয়া
তো সেনেকৈ আমি বছৰটো পাৰ কৰিলোঁ আৰু আলহামদুলিল্লাহ আমাৰ বছৰটো বহুত ধুনীয়াকৈ পাৰ কৰিলোঁ। অকণমান সুখ অকণমান দুখৰ মাজত তেনেকৈ দিনবোৰ পাৰ কৰি গৈ আছোঁ। বেছিভাগ সুখতে পাৰ কৰিছোঁ, মেইনলি বহুত কিবা মানে এইটো বছৰত নতুন কিবা শিকিছোঁ। তো আৰু আপোনালোকৰ স্পেচিয়েলি আপোনালোকৰ ছাপোৰ্ট, আপোনালোকৰ মৰম ভালপোৱা পালোঁ আৰু ইমান ডাঙৰ এটা দুজনে মিলি ইমান ডাঙৰ এটা ফেমিলি বনাব পাৰিছোঁ, সেইটোৱে আমাৰ সবতকৈ ডাঙৰ এচিভমেণ্ট। আৰু আশা কৰোঁ আপোনালোকে এনেকৈ মৰম ছাপোৰ্ট আৰু দুৱা আশীৰ্বাদ আমাক কৰি থাকিব, যাতে ধুনীয়া ধুনীয়া ব্লগ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ। তো আজিৰ ব্লগত ইমানেই, লগ পাম নেক্সট ব্লগৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।